নমস্কাৰ আছাম কম্পিটিটিভ একজাম চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ নাম কুশ শইকীয়া আৰু এই ভিডিঅ'টোত মই আপোনালোকৰ লগত ডিছকাছ কৰিম ইণ্ডিয়ান হিষ্ট্ৰীৰ কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যনৰ ওপৰত ইয়াৰ আগতেও মই তিনিটা পাৰ্টত ইণ্ডিয়ান হিষ্ট্ৰীৰ কুৱেশ্যনৰ ওপৰত ডিছকাছ কৰিছিলোঁ আছাম পুলিচৰ এছ আই এক্সামৰ কাৰণে সুবিধা হোৱাকৈ ছিলেবাছৰ পৰা আমি ইণ্ডিয়ান হিষ্ট্ৰি টপিকটোৰ ওপৰত ডিছকাছ কৰি আছোঁ তাৰপিছত ইণ্ডিয়ান পলিটি আৰু অন্যান্য টপিকখিনি আমি ডিছকাছ কৰিম প্ৰথমতে ইণ্ডিয়ান হিষ্ট্ৰীৰ ওপৰত মিনিমাম হাণ্ড্ৰেডটা কুৱেশ্যন ডিছকাছ কৰিলেও প্ৰতিটো ষ্টেটত বিছটা বিছটাকৈ কুৱেশ্যন ডিছকাছ কৰি আছোঁ এইখিনি যে অকল আম পুলিচৰ এছ এ এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট তেনেকুৱা নহয় প্ৰতিটো কম্পিটেটিভ একজামৰ কাৰণেই ইম্পৰ্টেণ্ট হয় চ' আপোনালোকে এচা এক্সাম নিদিলেও অন্যান্য একজামৰ কাৰণে এই ভিডিঅ'সমূহ চাব পাৰে তাৰ লগতে আপোনালোকে যদি আমাৰ ছ'চিয়েল প্লেটফৰ্মবিলাকত জইন হ'ব বিচাৰে তেতিয়াহ'লে জইন হ'ব পাৰিব ফেচবুকত ছাৰ্চ কৰি চাব বা টেলিগ্ৰামৰ এটা চেনেল আছে আছাম কম্পিটেটিভ এক্সাম বুলি আছে তাত ছাৰ্চ কৰি চাই জইন হৈ ল'ব তাত মই ভিডিঅ'বিলাকৰ লিংকবিলাক আৰু ইম্পৰ্টেণ্ট কিবা পি ডি এফ পালে শ্বেয়াৰ কৰি থাকোঁ আহক কুৱেশ্যনখিনি ডিছকাছ কৰোঁ কুৱেশ্যন নম্বৰ ওৱান দ্য ইম্পৰ্টেণ্ট চাইট অফ হৰপ্পা ৱাজ এক্সকেভেটেড বাই হৰপ্পা চিভিলাইজেচন বা ইণ্ডাছেলী চিভিলাইজেশ্যন যিটো আছিলে সেইটোত এক্সকেভেট কৰা বা উদ্ধাৰ কৰা ব্যক্তিজন ভাৰতৰ কোন আছিলে ত' ইয়াত যিখিনি অপশ্যন আছে মই অপশ্যনখিনি পঢ়ি দিয়া নাই এনেই সময়খিনি যায় তাতকৈ যিটো কাৰেক্ট এন্সৰ হ'ব তাৰ ওপৰত আমি অলপ ডিছকাছ কৰিম ত' গোটেই অপশ্যনখিনি যদি চাই তেতিয়াহ'লে কাৰেক্ট এন্সৰটো হ'ব অপশ্যন নম্বৰ চি দয়াৰাম চাহানী বা ডি আৰ চাহানী বুলিও ক'ব পাৰে ত' দয়াৰাম চাহানী হ'ব কাৰেক্ট এন্সৰ তেওঁৰ আণ্ডাৰতে এটা টীমে হৰপপাত তেওঁলোকে এক্সকেভেট কৰিছিলে বা খনন কাৰ্য চলাইছিলে আৰু তেতিয়াই হৰপ্পা যিটো চিভিলাইজেচন আছে বা ইণ্ডাছলী চিভিলাইজেচন বুলিও কোৱা যায় হিন্দু নদীৰ কাষত থকাৰ কাৰণে ত' সেই চিভিলাইজেচন বা সেই সভ্যতাটো উদ্ধাৰ হৈছিলে ত' ইয়াৰ ওপৰত যদি আমি অলপ ডিছকাছ কৰোঁ তেতিয়াহ'লে হৰপ্পাৰ চিভিলাইজেচনটো নাইনটিন টুৱেণ্টি ওৱান চনত এক্সকেভেট হৈছিলে বা খনন কাৰ্য চলি পেলাই উদ্ধাৰ হৈছিলে আৰু ইণ্ডিয়াৰ টীম লিডাৰজন আছিলে দয়াৰাম চাহনী ঠিক আছে ত' দয়াৰাম চাহনীৰ তত্বাৱধানত তেওঁৰ টীমে হৰপ্পাতেই এই চিভিলাইজেচনটো বা এই সভ্যতাটো উদ্ধাৰ কৰিছিলে আৰু এইটো বৰ্তমান পাঞ্জাৱত আৰু ইয়াৰ কিছু অংশ পাকিস্তানতো আছে কেতিয়াবা এইটো কুৱেশ্যন আহিব পাৰে যে দয়াৰাম চাহনীক কি নামেৰে বা কি উপাধিৰে জনা যায় ৰায় বাহাদুৰ বুলি জনা যায় এইটো মনত ৰাখিব ৰায় বাহাদুৰ দয়াৰম চাহনী ঠিক আছে নেক্সট কুৱেশ্যনটো চাওঁ কুৱেশ্যন নম্বৰ টু উইথ হুজ পাৰ্মিচন ডিড দ্য ইংলিছ ছেট আপ দে আৰয়াৰ ফাৰ্ষ্ট ফেক্টৰী ইন চুৰাট কাৰ পাৰ্মিশ্যন লৈ পেলাই ইংৰাজসকলে বা ইষ্ট ইণ্ডিয়া কোম্পানীয়ে চুৰাটত তেওঁলোকৰ ফেক্টৰী এষ্টাব্লিছ কৰিছিলে এই কুৱেশ্যনটো আমি আগতেও ডিছকাছ কৰিছোঁ ছ' ইয়াৰ ওপৰত বহুত বেছি ডিছকাছ কৰিবলগীয়াও নাই ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব অপশ্যন নম্বৰ বি জাহাংগীৰৰ পাৰ্মিশ্যন লৈ পেলাই ইংলিছৰ যিটো ইষ্ট ইণ্ডিয়া কোম্পানী আছিলে তেওঁলোকে চুৰাটত প্ৰথম তেওঁলোকৰ ফেক্টৰীটো এষ্টাব্লিছ কৰিছিলে ঠিক আছে ত' ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব অপশ্যন নম্বৰ বি জাহাংগীৰ নেক্সট থাৰ্ড কুৱেশ্যনটো চাওঁ উইথ হুইচ ওৱান অফ দ্য ফলয়িং মুভমেণ্টছ ইজ দ্য শ্লোগান ডো অ'ৰ ডাই এছ'চিয়েটেড ডু অ'ৰ ডাই বুলি যিটো শ্লোগান আছে সেইটো তলৰ কোনখিনিৰ লগত ৰিলেটেড আছে বা কোনটো আন্দোলনৰ লগত জড়িত ত' ইয়াত যদি অপশ্যনখিনি চাওঁ তেতিয়াহ'লে ইয়াত কাৰেক্ট এন্সাৰটো অপশ্যন নম্বৰ ডি কুইট ইণ্ডিয়া মুভমেণ্টৰ লগত জড়িত যিটো নাইনটিন ফ'ৰ্টি টুত কুইট ইণ্ডিয়া মুভমেণ্ট হৈছিলে ব্ৰিটিছসকলক খেদিবৰ কাৰণে ত' সেই মুভমেণ্টৰ লগত জড়িত আছিলে ডু অ'ৰ ডাই ইয়াৰ ওপৰত যদি আমি অকণমান চাওঁ কুইট ইণ্ডিয়া মুভমেণ্টটোৰ লিডাৰ কোন আছিলে মহাত্মা গান্ধী আৰু তেওঁৱেই কৈছিলে ডো অৰ ডাই বুলি এই যিটো শ্লোগান আছে ডো অ'ৰ ডাই এইটো মহাত্মা গান্ধীয়ে আছিলে অন এইট আগষ্ট নাইণ্টিন ফ'ৰ্টি টু মুম্বাইত তেওঁ এই শ্লোগানটো দিছিলে আৰু এই শ্লোগানটোৰ জৰিয়তে ভাৰতীয় মানুহখিনিক তেওঁ উৎসাহ দিছিলে বা জাগৰণৰ সৃষ্টি কৰিব বিচাৰিছিলে ব্ৰিটিছসকলক খেদিবৰ কাৰণে ঠিক আছে ত' এইটোও মনে ৰাখিব যে কুইট ইণ্ডিয়া মুভমেণ্টটো কিমান চনত হৈছিলে নাইনটিন ফ'ৰ্টি টু আৰু কাৰ আণ্ডাৰত মহাম্মা গান্ধীৰ আন্দাৰত ঠিক আছে নেক্সট কুৱেশ্যনটো চাওঁ আহক কুৱেশ্যন নম্বৰ ফ'ৰ হুইচ ওৱান অফ দ্য ফলিং বিগান উইথ দ্য দাণ্ডি মাৰ্চ দাণ্ডি মাৰ্চৰ লগতে বা দাণ্ডি যাত্ৰাৰ লগতে একেলগে আৰম্ভ হোৱা এটা মুভমেণ্ট কি হয় ত' ইয়াত যিখিনি অপচন আছে সেই অপশ্যনখিনিৰ ভিতৰত কাৰেক্ট এনচাৰটো হ'ব অপশ্যন নম্বৰ চি চিভিল ডিছ অবিডিয়েন্স মুভমেণ্ট চিভিল ডিচ অবিডিয়েঞ্চ বুলি ক'লে যিখিনি জনসাধাৰণ আছে তেওঁলোকে গভমেণ্টৰ যিখিনি ৰুলচ ৰেগুলেশ্যন আছে সেইখিনি অমান্য কৰাটো বুজায় তো ইয়াৰ ওপৰত যদি আমি অকণমান চাওঁ তেতিয়াহ'লে চিভিল ডিছ অবিডিয়েঞ্চ বুলি ক'লে গভমেণ্টৰ যিবিলাক ৰুলচ আছে যিবিলাক ল আছে যিবিলাক ডিমাণ্ড বা অৰ্ডাৰ সেইবিলাক অমান্য কৰাটো বুজায় বা তাৰ ওপৰত তেওঁলোকে মানি নোলোৱাতো বুজায় ঠিক আছে তো দাণ্ডি যাত্ৰাৰ একে সময়তে গঢ়ি উঠা আন এটা মুভমেণ্ট হৈছে চিভিল ডিছ অবিডিয়েন্স মুভমেণ্ট মনত ৰাখিব এইটো নেক্সট কুৱেশ্যনটো চাওঁ আহক কুৱেশ্যন নম্বৰ ফাইভ ডিউৰিং দ্য ফ্ৰীডম ষ্ট্ৰাগল অৰুণা আশ্ৰফ আলি ৱাজ এ মেজৰ ওমেন অৰ্গেনাইজাৰ অফ আণ্ডাৰগ্ৰাউণ্ড এক্টিভিটি ইন অৰুণা আশ্ৰফালিৰ বিষয়ে আমি আগৰ এটা ভিডিঅ'ত ডিছকাছ কৰিছিলোঁ তেওঁ ভাৰতৰ মুম্বাইত যিটো নাইনটিন ফৰ্টি টুৰ কুইট ইণ্ডিয়া মুভমেণ্ট আছে তেওঁ তেতিয়া পতাকা আত্তোলন কৰিছিলে আৰু অসমত সেই আন্দোলনৰ শ্বহীদ আছিলে কনকলতা বৰুৱা আৰু মুকুন্দ কাকতি আমি ইয়াৰ ওপৰত আগতে ডিছকাছ কৰি গৈছিলোঁ ইয়াৰ যদি অপশ্যনখিনি চাই তেতিয়াহ'লে অৰুণা আশ্ৰফ আলি কিহৰ লগত জড়িত আছিলে তো ইয়াত কাৰেক্ট এনচাৰটো হ'ব অপশ্যন নম্বৰ চি কুইট ইণ্ডিয়া মুভমেণ্ট যিটো নাইণ্টিন ফ'ৰ্টি টুত হৈছিলে ঠিক আছে নেক্সট কুৱেশ্যনটো চাই আহক কুৱেশ্যন নম্বৰ ছিক্স হু এমং দ্য ফলয়িং গভৰ্ণৰ জেনেৰেল ক্ৰিয়েটেড দ্য কোভিনেণ্টেড চিভিল ছাৰ্ভিচ অফ ইণ্ডিয়া হুইচ লেটাৰ কেম টু বি নৌন এজ দ্য ইণ্ডিয়ান চিভিল ছাৰ্ভিচ কোনজন গৱৰ্ণৰ জেনেৰেলৰ দিনত এই যিটো কভিনেণ্টেড চিভিল ছাৰ্ভিচ আছে কোভিনেণ্টেড বুলি ক'লে হাই ৰেংকৰ বুজাই হাই ৰেংকৰ যিখিনি চিভিল ছাৰ্ভিচ আছে সেই চিভিল ছাৰ্ভিচখিনি কোভিনেণ্টেড চিভিল ছাৰ্ভিচ বুলি কোৱা হয় আৰু এইটো কোনজন গৱৰ্ণৰ জেনেৰেলে ক্ৰিয়েট কৰিছিলে আপুনি যদি লক্ষ্মীকান্তৰ ইণ্ডিয়ান পলিটিখন পঢ়িছে তেতিয়াহ'লে হিষ্টৰিকেল বেকগ্ৰাউণ্ড যিটো চেপ্তাৰ আছে তাতেই এই কুৱেশ্যনটো আছে কোভিনেণ্টেড চিভিল ছাৰ্ভিচটো কোনজন গৱৰ্ণৰ জেনেৰেলৰ দিনত হৈছিলে ত' ইয়াত কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন নম্বৰ চি কৰ্ণৱালিছ ঠিক আছে তো ইয়াৰ ওপৰত যদি আমি চাওঁ তেতিয়াহ'লে চাৰ্লছ কৰ্ণৱালিছক ফাদাৰ অফ ইণ্ডিয়ান চিভিল চাৰ্ভিচ বুলিও জনা যায় বা ফাডাৰ অফ চিভিল চাৰ্ভিছ ইন ইণ্ডিয়া বুলি জনা যায় আৰু তেওঁৱেই ইণ্ডিয়ান চিভিল ছাৰ্ভিচটো ইণ্ট্ৰডিউচ কৰিছিলে ফাৰ্ষ্ট টাইমৰ কাৰণে ইণ্ডিয়াত তেওঁ সেই সময়ত দুটা টাৰ্মত বা দুটা পাৰ্টত ভাগ কৰিছিলে চিভিল ছাৰ্ভিচটো এটা আছিলে কভিডেণ্টেড যিটো হাই ৰেংকৰ হয় আৰু আনকোভিডেণ্টেড যিটো ল' ৰেংকৰ হয় ফাৰ্ষ্ট টাইমত কিন্তু যিটো কভিডেণ্টেড চিভিল ছাৰ্ভিচ আছে বা হাই ৰেংকৰ চিভিল ছাৰ্ভিচটো ইণ্ডিয়ান পিপুলৰ কাৰণে কিন্তু কৰা নাছিলে ব্ৰিটিছসকলৰ কাৰণেহে আছিলে কিন্তু পিছত ইয়াক সংশোধন কৰি ইণ্ডিয়ান আৰু ব্ৰিটিছ যিকোনো মানুহৰ কাৰণেই এইটো এলাউ কৰি দিয়া হ'ল ঠিক আছে নেক্সট কুৱেশ্যনটো চাওঁ কুৱেশ্যন নম্বৰ ছেভেন দ্য অ'ল্ডেষ্ট ফৰ্ম অফ কম্পজিশ্যন অফ দ্য হিন্দুস্তানী ভোকেল মিউজিক ইজ ত' হিন্দুস্তানী ভকেল মিউজিকৰ একেবাৰে অ'ল্ডেষ্ট ফৰ্মটো কি হয় বা অ'ল্ডেষ্ট কম্প'জিশ্যনটো কি হয় ত' ইয়াত যদি অপশ্যনখিনি চাওঁ তেতিয়াহ'লে অকণমান কনফিউজন থাকিব পাৰে মই ইয়াৰ ওপৰত চাইছিলোঁ কিন্তু ইয়াত দুটা অপশ্যন মই কাৰেক্ট পাইছোঁ এটা হৈছে খায়াল আৰু এটা হৈছে ধ্ৰুপদ কিন্তু অলপ চোৱাৰ পিছত মই গম পালোঁ যে ধ্ৰুপদটোৱেই ইয়াৰ কাৰেক্ট এনচাৰ হ'ব দ্য অল্ডেষ্ট ফৰ্ম অফ কম্প'জিশ্যন অফ দ্য হিন্দুস্তানী ভোকেল মিউজিক ইজ ধ্ৰুপদ ঠিক আছে ত' ইয়াৰ কাৰেক্ট এন্সৰটো হ'ব অপশ্যন নম্বৰ বি ধ্ৰুপদ ট্য হিন্দুস্তানী মিউজিক চিষ্টেম ইউজেছ ডিফাৰেণ্ট মিউজিকেল ফৰ্মছ লাইক ধ্ৰুপদ খয়াল একচেট্ৰা দ্য ধ্ৰুপদ ইজ এজ ওৱান অফ দ্য অল্ডেষ্ট ফৰ্ম অফ হিন্দুস্তানী ভোকেল মিউজিক চ' আগৰ কুৱেশ্যনটো কাৰেক্ট এন্সাৰটো হ'ব ধ্ৰুপদ নেক্সট কুৱেশ্যনটো চাই আহক কুৱেশ্যন নম্বৰ এইট ফ্ৰণ্টিয়াৰ গান্ধী ৱাজ দ্য নিগনেম অফ ফ্ৰণ্টিয়াৰ গান্ধী বুলি কাক জনা যায় ত' ইয়াত যিখিনি অপশ্যন আছে একেবাৰে সহজ কুৱেশ্যন অপশ্যনখিনি কাৰেক্ট এন্সাৰ হ'ব অপশ্যন নম্বৰ এ খান আব্দুল গাফৰ খান ঠিক আছে নেক্সট কুৱেশ্যন নম্বৰ নাইন হু ফাউণ্ডেড দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ ফাউণ্ডাৰ কোন আছিলে ত' অপশ্যনখিনি যদি চাই আপোনালোকে অপশ্যনখিনি পঢ়ি চাব পাৰে বা যদি বেছি ফাষ্ট হৈছে তলত কমেণ্ট কৰিব মই বেছি ফাষ্ট কৰিব বিচাৰিছোঁ কাৰণ এনেই সময়বিলাক খৰচ কৰি লাভ নাই আমি কাৰেক্ট এনচাৰটোৰ ওপৰত যিহেতু অকণমান অকণমান ডিছকাছ কৰি গৈছোঁ চ' মই এনেই অপশ্যনখিনি পঢ়ি দি পেলাই টাইম খৰচ কৰিব বিচৰা নাই যদি আপোনালোকৰ অপশ্যনখিনি পঢ়ি দিব লাগে তেতিয়াহ'লে তলত কমেণ্ট কৰি জনাই দিব ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব অপশ্যন নম্বৰ এ এ অ' হিউম বা এলেন অক্টোাম হিউম বুলিও ক'ব পাৰে ত' তেওঁই হৈছে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ ফাউণ্ডাৰ ত' তেওঁৰ ওপৰত যদি অকণমান চাই তেতিয়াহ'লে তেওঁ এজন ৰিটায়াৰ্ড ব্ৰিটিছ ইণ্ডিয়ান চিভিল ছাৰ্ভিচ আছিলে আই চি এছ আছিলে তেওঁ আৰু তেওঁৱেই ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছটো গঠন কৰিছিলে সেই সময়ত কিন্তু ব্ৰিটিছৰ চৰকাৰে আছিলে ঠিক আছে ত' এই পলিটিকেল পাৰ্টি অফ ইণ্ডিয়া ব্ৰিটিছ ইণ্ডিয়া টু ফ্ৰী ইণ্ডিয়া অৰ্থাৎ ব্ৰিটিছসকলৰ শাসনৰ পৰা মুক্ত কৰিবৰ কাৰণে এই পাৰ্টিটো খুলিছিলে আমি সকলোৱে হয়তো জানো ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ গুৰুত্ব কিমান আছে আমাৰ স্বাধীনতা আন্দোলনৰ ক্ষেত্ৰত ত' এনেকুৱাও কুৱেশ্যন আহিব পাৰে যে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ গঠন কেতিয়া হৈছিলে টুৱেণ্টি এইট ডিচেম্বৰ এইট্টিন এইট্টি ফাইভত এইটো মনত ৰাখিব এইট্টিন এইট্টি ফাইভত ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ জন্ম হৈছিলে আৰু বৰ্তমান যিটো আমাৰ দেশত চৰকাৰ আছে ভাৰতীয় জনতা পাৰ্টী বা বিজেপি বিজেপিৰ জন্ম কেতিয়া হৈছিলে বা বিজেপি কেতিয়া গঠন হৈছিলে নাইণ্টিন এইট্টিত হৈছিলে আৰু ফাৰ্ষ্ট ইলেকশ্যন কেতিয়া তেওঁলোকে কণ্টেষ্ট কৰিছিলে নাইনটিন এইট্টি ফ'ৰত মনত ৰাখি থ'ব এইকেইটাও অকণমান ইম্পৰ্টেণ্টেই হয় নেক্সট কুৱেশ্যন হৈছে আহক কুৱেশ্যনম্বৰ টেন দা কল আপৰাইজিং অফ এইটিন থাৰ্টি ওৱান ষ্টাৰ্টেড ইন যিখিনি অপচন আছে তাৰ ভিতৰত কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন নম্বৰ ডি চোতা নাগপুৰ ত' যিটো কল্ড আপৰাইজিং আছে তাৰ ওপৰত যদি আমি অকণমান চাওঁ তেতিয়াহ'লে দ্য কল আপৰাইজিং কল ৰেভিলিয়ন বুলিও জনা যায় অলছ' নোন ইন ব্ৰিটিছ ইণ্ডিয়ান ৰেকৰ্ডচ এজ দ্য কল মিউটিনী এইটো মিউটিনি হ'ব লাগিছিলে কল মিউটিনী ৱাজ এ ৰিভল্ট অফ দ্য ইণ্ডিজিনিয়াছ কল্ড পিপুল অফ চুতানাগপুৰ ডিউৰিং এইটিন থাৰ্টি ওৱান এইটো ইম্পৰ্টেণ্ট হয় চনটো মনত ৰাখিব কল আপৰাইজিং কেতিয়া হৈছিলে বা কল ৰেভিলিয়ন কল মিউটিনী বুলিও আহিব পাৰে এইটিন থাৰ্টি ওৱানত এজ এ ৰিয়েকশ্যন অফ আনফেয়াৰ ট্ৰিটমেণ্ট গ্ৰ'থ অন দ্য চিষ্টেমছ অফ লেণ্ড টেনিঅ'ৰ এণ্ড এডমিনিষ্ট্ৰেচন ডেট হেড বিন ইণ্ট্ৰডিউছ বাই দ্য ব্ৰিটিছ পাৱাৰ্ছ ইন দ্য এৰিয়া ট' এইটিন থাৰ্টি ওৱানৰ ডেটো হৈছিলে সংঘাত হৈছিলে এইটো অকণ মনত ৰাখি থ'ব আহিব পাৰি কেতিয়াবা নেক্সট কুৱেশ্যনটো চাওঁ কুৱেশ্যন নম্বৰ ইলেভেন হু ৱাজ নৌন এজ দ্য গ্ৰেণ্ড অল্ড মেন অফ ইণ্ডিয়া ইণ্ডিয়াৰ গ্ৰেণ্ড অল্ড মেন বুলি কাক জনায় যিখিনি অপশ্যন আছে তাৰ ভিতৰত কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন নম্বৰ ডি দাদাভাই নোৰজিক ইণ্ডিয়াৰ গ্ৰেণ্ড অ'ল্ড মেন বুলি জনা যায় মনত ৰাখিব প্ৰয়াৰ কাৰেক্ট এনচাৰটো হ'ব অপচন নম্বৰ ডি দাদাভাই নৰজী নেক্সট কুৱেশ্যনটো চাওঁ কুৱেশ্যন নম্বৰ টুৱেলভ দ্য উপনিছ আৰ ত' মই এই কুৱেশ্যনটো আগতে এটা ভিডিঅ'ত ডিছকাছ কৰিছোঁ যিহেতু সেইকাৰণে এইটো আপোনালোকৰ কাৰণে ৰাখিলোঁ ইয়াৰ এন্সৰটো আপোনালোকে তলত কমেণ্ট কৰি জনাব অপশ্যনখিনি মই পঢ়ি দিছোঁ অপচন এ আছে এ চ'ৰ্চ অফ হিন্দু ফিলচফি নেক্সট আছে বুকছ অফ এনচিয়েন হিন্দু ল'ছ নেক্সট অপশ্যন আছে অপচন নম্বৰ চি বুকছ অন ছ'চিয়েল বিহেভিয়াৰ অফ মেন এণ্ড লাষ্ট অপশ্যনটো আছে প্ৰেয়াৰ্ছ টু গড ত ইয়াৰ যিটো কাৰেক্ট এন্সৰ হয় তলত আপোনালোকে কমেণ্ট কৰিব ময়ো অকণমান টেষ্ট কৰিম আপোনালোকক যে আপোনালোকে আগৰ ভিডিঅ'সমূহ চাইছেনে নাই বা কিমান ইম্পৰ্টেণ্টলি চাইছে যদি আগৰ ভিডিঅ'সমূহ চোৱাও নাই এনচাৰটো যদি জানে তেতিয়াহ'লে তলত কমেণ্ট কৰি দিব নেক্সট কুৱেশ্যনটো চাওঁ আহক কুৱেশ্যন নম্বৰ থাৰ্টিন তুলসী দাস দ্য অথৰ অফ ৰাম চৰিত মানছ ৱাজ এ কণ্টেম্পৰাৰী অফ হুইচ অফ দ্য ফলয়িং ৰুলাৰ্ছ ত' ৰাম চৰিতৰ লেখক কোন বুলিও কুৱেশ্যন এটা আহিব পাৰে কেতিয়াবা এইটোৰ কাৰেক্ট এন্সাৰ দিব তুলসী দাস তুলসী দাস কোনজন শাসকৰ দিনত আছিলে ত' ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন নম্বৰ এ আকবৰ আকবৰৰ শাসনকালত এজন সাহিত্যিক আছিলে তুলসী দাস নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰটিন দ্য উইকলি কমনৱেলথ ৱাজ ফাউণ্ডেড বাই কমনৱেলথ এখন নিউজ পেপাৰ আছিলে ত' এই উইকলি নিউজ পেপাৰখনৰ ফাউণ্ডাৰ কোন আছিলে ত' ইয়াত যদি অপশ্যনখিনি চাই তেতিয়াহ'লে ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব অপচন নম্বৰ এ এনিভেচান্ট এনিভেচণ্ট আছিলে উইকলি যিখন নিউজ পেপাৰ আছিলে তাৰ তেওঁ ফাউণ্ডাৰ আছিলে তাৰ বিষয়ে যদি চাই এনি ৰেচেণ্ট ফাউণ্ডেড এ উইকলি নিউজ পেপাৰ কমনৱেল্থ ইন জানুৱাৰী নাইণ্টিন ফ'ৰটিন এইটোও কুৱেশ্যন আহিব পাৰে যে কমনৱেলথ যিখন নিউজ পেপাৰ আছে সেইখন কেতিয়া প্ৰকাশ পাইছিলে টু জানুৱাৰী নাইণ্টিন ফ'ৰ্টিন হ'ব ইয়াৰ কাৰেক্ট এনচাৰটো নেক্সট কুৱেশ্যনটো চাই আহক কুৱেশ্যন নম্বৰ ফিফটিন দ্য টাইটেল গিভেন বাই দা ব্ৰিটিছ গভৰ্ণমেণ্ট টু মহাম্মা গান্ধী হুইচ হি চাৰেণ্ডাৰ্ড ডিউৰিং দ্য নন কপাৰেচন মুভমেণ্ট ৱাছ ব্ৰিটিছ গভৰ্ণমেণ্টে মহাত্মা গান্ধীক দিয়া কোনটো টাইটেল তেওঁ নন কপাৰেচন মুভমেণ্টৰ সময়ত ৰিটাৰ্ণ কৰি দিছিল ত' এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন নম্বৰ বি কেচাৰ ই হিন্দ এইটো মহাত্মা গান্ধীয়ে নন কপাৰেচন মুভমেণ্টৰ সময়ত ব্ৰিটিছ গভমেণ্টক ৰিটাৰ্ণ কৰি দিছিল ঠিক আছে নেক্সট কুৱেশ্যনটো চাওঁ কুৱেশ্যন নম্বৰ ছিক্সটিন দ্য লেংগুৱেজ অফ ডিচক'ৰ্চেছ অফ গৌতম বুদ্ধ ৱাছ গৌতম বুদ্ধৰ লগত কোনটো লেংগুৱেজ জড়িত হৈ আছে আমি এইটো কুৱেশ্যন ডিছকাছ কৰিছিলোঁ এনেকৈ দুই এটা কুৱেশ্যন মই কেতিয়াবা কেতিয়াবা এৰি যাম তেতিয়া আপোনালোকৰ অকণমান ইনভলভমেণ্টটো বাঢ়ি যাব ত' গৌতম বুদ্ধৰ লগত কোনটো লেংগুৱেজ জড়িত হৈছে সেইটো তলত কমেণ্ট কৰি জনাই দিব মোক নেক্সট কুৱেশ্যনটো চাহক কুৱেশ্যন নম্বৰ ছেভেণ্টিন দ্য টাইটেল অফ ভাৰ্চৰয় ৱাজ এডেড টু দ্য অফিচ অফ দ্য গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া ফৰ দ্য ফাৰ্ষ্ট টাইম ইন ব্ৰিটিছসকলে ভাৰতত শাসন কৰি যিটো কোম্পানী আছিলে ইষ্ট ইণ্ডিয়া কোম্পানী আছিলে ত' এই ইষ্ট ইণ্ডিয়া কোম্পানীটোৰ প্ৰথমতে গৱৰ্ণৰ জেনেৰেল আছিলে বম্বেত আছিলে গৱৰ্ণৰ জেনেৰেল পিছত কি কৰিলে ব্ৰিটিছসকলে যেতিয়া নিজে শাসন কৰিবলৈ ল'লে ব্ৰিটিছসকলে শাসনটো দুটা ভাগত ভাগ কৰিব পাৰি এটা হৈছে কোম্পানী ৰুল আৰু এটা হৈছে ক্ৰাউন ৰুল আপোনালোকে এবাৰ পঢ়ি চাব পাৰে ইণ্ডিয়ান পলিটি লক্ষ্মীকান্তৰ তাত ধুনীয়াকৈ এক্সপ্লেনেশ্যন কৰা আছে ত' গভৰ্ণৰ জেনেৰেলটোক কেতিয়া চেঞ্জ কৰি পেলাই ভাৰ্চৰয় কৰিলে যেতিয়া কোম্পানী ৰুলটোক সমাপ্ত কৰি পেলাই ক্ৰাউন ৰোল কৰিলে অৰ্থাৎ ব্ৰিটিছসকলে ডাইৰেক্ট যেতিয়া ইণ্ডিয়াত শাসন কৰিবলৈ ল'লে তেতিয়া এই গৱৰ্ণৰ জেনেৰেলটো কাটি পেলাই তেওঁলোকে কি কৰিলে ভাৰ্চৰে কৰি দিলে বহুত ভালকৈ এক্সপ্লেনেশ্যন মই কৰি যোৱা নাই কাৰণ এই ভিডিঅ'খিনি মই অকণমান শ্বৰ্ট শ্বৰ্ট ভিডিঅ' বাইছোঁ যেতিয়া আমি পলিটিৰ ওপৰত ডিছকাছ কৰিম তেতিয়া মই এই কথাখিনি ডিছকাছ কৰি যাম ত' ইয়াত কাৰেক্ট এনচাৰটো হ'ব অপচন নম্বৰ চি এইটিন ফিফটি এইট এ ডি এ ডি ফুল ফৰ্মটো মই আগতে এদিন কৈছিলোঁ এন' ড'মিনী এন' ড'মিনী আহিব পাৰে এইটো কেতিয়াবা ত' এইটিন ফিফটি এইট এ ডিত যিটো গভৰ্ণৰ জেনেৰেল আছে সেই টাইটেলটো চেঞ্জ কৰি পেলাই ভাৰ্চৰে কৰি দিয়া হৈছিল ঠিক আছে ইয়াতো মই অকণমান পইণ্ট লিখি দিয়া আছিলে যে গৱৰ্ণৰ জেনেৰেল আৰু ভাইচৰয় একে নেকি একে নহয় কিন্তু যিটো কোম্পানীৰোল আছিলে ইষ্ট ইণ্ডিয়া কোম্পানীৰ আণ্ডাৰত যেতিয়া ভাৰতখন আছিলে তেতিয়া আছিলে গৱৰ্ণৰ জেনেৰেল আৰু যেতিয়া ব্ৰিটিছসকলে ডাইৰেক্টলি শাসন কৰিবলৈ ল'লে এইটো ব্ৰিটিছ ক্ৰাউন বুলি দিয়া আছে তেতিয়া ভাইচৰয় আহি গ'ল ঠিক আছে আৰু ফাৰ্ষ্ট ভাৰ্চৰয় কোন আছিলে লৰ্ড কেনিং আছিলে ফাৰ্ষ্ট ভাৰ্চৰয় এইটিন ফিফটি এইটৰ পৰা ছিক্সটি টুলৈকে আছিলে এইখিনি কথা মনত ৰাখিব নেক্সট কুৱেশ্যনটো চাওঁ কুৱেশ্যন নম্বৰ এইটিন আণ্ডাৰ এন এগ্ৰিমেণ্ট উইথ হুইচ অফ দ্য ফলয়িং কাউণ্ট্ৰিজ ডিড সুভাষ চন্দ্ৰ বোছ অৰ্গেনাইজ দ্য ইণ্ডিয়ান ছ'লজাৰ্ছ টেকেন এছ প্ৰিজনাৰ্ছ বাই দ্য এক্সিছ পাৱাৰ্ছ ইন টু দ্য আজান হিনফোচ দেশৰ কথা যদি লিখা থাকে সুভাষ চন্দ্ৰ বোছ আজাদ হিনফোচ এই দুইটা থাকিলে আপোনালোকে গমেই পাব ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব অপশ্যন নম্বৰ ডি জাপান তো ইয়াত বহুত বেছি ডিছকাছ কৰিবলগীয়া নাই মই এইখিনি কথা কেতিয়াবা ডিচকাছ কৰিম এম চি কিউ নিচিনাকৈ ডিছকাছ কৰা আছে কাৰণে বহুত বেছিকৈ দীঘল কৰি দিয়া নাই আৰু একেবাৰে নতুনকৈ চেনেলটো খুলিছোঁ বহুত বেছি দীঘল হৈ গ'লে মানুহবিলাকে হয়তো বেয়া হ'ব পাৰে যদি ভাল পাইছে তেতিয়াহ'লে লগৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰিব আৰু তলত কমেণ্ট কৰিব অলপ ইনস্পিৰেশ্যন এটা পাওঁ কমেণ্ট কৰিলে নেক্সট কুৱেশ্যনটো চাওঁ কুৱেশ্যন নম্বৰ নাইণ্টিন হু ইজ দ্য ম'ষ্ট প্ৰমিনেণ্ট গড অফ ৰিগবেদা ৰিগবেদাৰ সময়ত বা বেদিক কালচাৰৰ সময়ত ইণ্ডিয়াত বহুত বেছিকৈ পূজা এজন ভগৱান আছিলে ইয়াৰ ভিতৰত কাৰেক্ট এন্সাৰটো কি হ'ব অপশ্যন নম্বৰ এ ইন্দ্ৰ ইন্দ্ৰ সেই সময়ত বহুত বেছিকৈ পূজা হৈছিলে মষ্ট প্ৰমিনেণ্ট গড কোন আছিলে ইন্দ্ৰ ইন ৱেদিক পিৰিয়ড ঠিক আছে বা ৰিগ বিয়ডটো চবতকৈ বেছি শ্লোক হওক বা স্তুতি হওক কাক লৈ আছে ইন্দ্ৰক লৈ ঠিক আছে নেক্সট কুৱেশ্যনটো চাই আহক কুৱেশ্যন নম্বৰ টুৱেণ্টি হু এমং দ্য ফলয়িং ৱাজ নেমড এছ জিন্দা পীৰ অ'ৰ লিভিং ছাইণ্ট ইন মোগল পিৰিয়ড মোগল পিৰিয়ডৰ সময়ত জিন্দা পীৰ বুলি কাক জনা গৈছিলে ইয়াত কাৰেক্ট এন্সাৰটো হ'ব অপচন নম্বৰ ডি ঔৰংজেব আমি ঔৰংজেবক বহুতে বেয়া পাব পাৰে কাৰণ তেওঁ নিজৰ পিতৃক কিডনেপ কৰি আনি পেলাই যিটো ৰেড ফ'ৰ্ডত তেওঁ বন্দী কৰি ৰাখিছিলে সেইটো কাৰণে ঔৰংগজেবক সকলোৱে হয়তো বেয়াই পায় কিন্তু তেওঁক জিন্দাপীৰ বুলি জনা গৈছিলে সেইটো মনত ৰাখিব যে ঔৰংজেব ৱাজ কল্ড জিন্দাপীৰ ডিউ টু হি চিম্পুল লিভিং এণ্ড হাই থিংকিং হি ৱাজ দ্য ছিক্স ৰুলাৰ অফ মোগল এম্পায়াৰ এণ্ড অল্ছ' ৰিফাৰ্ড এছ আলমগীৰ যাৰ মিনিং হৈছে কনকিউৰ অফ দ্য ৱৰ্ল্ড ঠিক আছে আজি বিছটা কুৱেশ্যন ইণ্ডিয়ান হিষ্ট্ৰীৰ ওপৰত ডিছকাছ কৰিলোঁ ভিডিঅ'সমূহ যদি বেছি দীঘল হৈছে তেতিয়াহ'লে আপোনালোকে তলত কমেণ্ট কৰি জনাই দিব আৰু যদি ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব আৰু বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰিব নতুনকৈ চেনেলটো খুলিছোঁ আপোনালোকে অকণমান সহায় সহযোগিতা কৰিলে আমি একেলগে আগবাঢ়ি যাম ইয়াৰ লগতে বিভিন্ন একজামৰ সহায় হোৱাকৈ এন চি আৰ টি কিতাপসমূহ ক্লাছ ছিক্সৰ পৰা আমি ডিছকাশ্যন কৰি আছোঁ লাহে লাহে কৰি আছোঁ হয়তো টাইম লাগিব অলপ হিষ্ট্ৰীৰ পাঁচটা ছটা ভিডিঅ' দিয়া আছে এবাৰ প্লেলিষ্ট চেক কৰিব আৰু ইনমিক্সৰ হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰ কমপ্লিট কৰ্চটো ইয়াত ডিছকাছ কৰিম চ' যদি কোনোবা আছে তেওঁলোকৰ সৈতে শ্বেয়াৰ কৰিব পাৰে আজিলৈ মানে পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ বিদায় ধন্যবাদ